ওকে মই আন্তরিক অভিনন্দন জ্ঞাপন করছো। চুমু কলিতায় পাস করেছে, আমি গৌরবান্বিত। বিশেষ মেট্রিকতো কবিতা হাজরিকা নামৰ এজনী ছোৱালী এটা অন্ধৰ লাখুটি হিচাপে সহায় কৰিছিল, আৰু উচ্চতর মাধ্যমিক বিদ্যালয়তো আমাৰ এটা এজন ছাত্র সৌরভ দাসে মানে ক্লাছ হেৰিয়া প্ৰথমীয়া হায়াৰ ছেকেণ্ডেৰী প্ৰথমীয়া থকা প্ৰথম বৰ্ষত থকা সৌরভ হাজৰিকাই মানে আমাৰ ইয়াৰ হৈ পৰীক্ষা দিছিল, অৱতীৰ্ণ হৈছিল। আমি তেওঁলোক দুয়োকে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে ইয়ে বিশেষভাৱে সক্ষম ল'ৰা, আমি ব্ৰেইনৰ অপাৰেশ্যন কৰাৰ বিনিময়ত তাৰ দুয়োটা চকু অন্ধ হৈ গৈছিল। তাতো আমি হাৰ নামানি আমাৰ বিশেষকৈ আউনীতি হাইস্কুলৰ প্ৰশান্ত দোলাগাহৰীয়া ছাৰে আমাক লৈ ইয়াক মানে নাম লগাই দিছিলে, আৰু তাৰপৰাই আমাৰ ইয়াৰ নীতিপাত আৰম্ভ হৈছিল। ইয়াৰ পাছত 2016 চনত আকৌ এবাৰ ব্ৰেইনৰ অস্ত্ৰোপচাৰ কৰিবলগীয়া হৈছিল। সেই সময়ত আমাৰ সংগীত শিল্পী হিচাপে, মাজুলীৰ সংগীত শিল্পী হিচাপে জুবিন গাৰ্গ ডাঙৰীয়াই সহায় কৰিছিল। অমৰদ্বীপ পল নামৰ এজন বিশেষ ব্যক্তি হাগৰিকা গোস্বামী, আমাৰ মাজুলীৰ ৰঞ্জিত ভূঞাকে, মিতালী বাইদেউ, মালতী বাইদেউ, এনেকুৱা সহযোগত হাগৰিকা গোস্বামীকে আৰম্ভ কৰি সকলোৱে আমাৰ নবনীল বৰুৱাৰ অস্ত্ৰোপচাৰৰ জৰিয়তে তেখেতৰ এটা আমাৰ নতুন এটা জীৱন তেওঁ লাভ কৰিলে। তাৰ কাৰণে সকলোকে ইয়াৰ জৰিয়তেই মই সকলোকে, যদি চেনেল চাই আছে, ইয়াৰ পৰাই মই ধন্যবাদ জনাম যিসকল ব্যক্তিয়ে তেখেতৰ দ্বিতীয়বাৰ আমি অপাৰ ব্ৰেইনৰ অপাৰেশ্যন কৰাৰ সময়ত তেখেতলোকে অৰ্থ তথা বিভিন্ন দিহা পৰামৰ্শৰে আমাৰ কৃতজ্ঞ মানে ইয়াক সহায় কৰিছিল। ইয়াৰ উপৰি সৰ্বশিক্ষা অভিযান মিছনৰ তৰফৰ পৰাও চুমুক প্ৰতি মুহূৰ্ততে আজিলৈকে আমাক সহযোগিতা আগবঢ়াই আছে। পৰীক্ষা দিয়াৰ পৰা ধৰি কিবা সুবিধা অসুবিধা পাইছে নেকি, স্কুল নিয়ালৈকে ধৰি সকলো ক্ষেত্ৰতে তেওঁলোকেও সহযোগিতা আগবঢ়াই আছে। আমি বিদ্যালয় কৰ্তৃপক্ষ তথা মাজুলী কলেজৰ কৰ্তৃপক্ষ, আউনীআটি উচ্চতৰ মাধ্যমিক বিদ্যালয়সমূহ শিক্ষকবৃন্দক ইয়াৰ জৰিয়তে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইয়াৰ জন্মৰ প্ৰায় আঢ়ৈ বছৰৰ দিনত মোৰ এজন বন্ধুৰ এটা কিলাগতিৰ খুন্দা খাইছিল, তাৰ ফলত ব্ৰেইনত তাৰ যথেষ্ট ক্ষতিসাধন হৈছিল। আমি সেই সময়ত ইমান গম পোৱা নাছিলোঁ, আমাৰ অপাৰেশ্যন কৰা অলপ পলম হ'ল। ছমাহমানৰ পাছত তাৰ বেছি হেৰি হোৱাত আমি ব্ৰেইনৰ অপাৰেশ্যন কৰিলোঁ, লাহে লাহে তাৰ দৃষ্টিশক্তিটো হেৰাই গৈছিল। কিন্তু 2016 চনত সি আকৌ অসুস্থ হৈ পৰিছিল। 2016 চনত তাক আকৌ ব্ৰেইনৰ অপাৰেশ্যন কৰিলোঁ। সেই অপাৰেশ্যনত GNRC হস্পিটেল কৰ্তৃপক্ষই ইয়াক বিশেষভাৱে সহায় কৰিছিল, নবনীল বৰুৱাৰ ডাঙৰীয়াৰ নেতৃত্বত। ভালেই লাগিছে অসমবাসী ৰাইজলৈ মই আন্তৰিক অভিনন্দন জনাইছোঁ। আপোনালোকলৈও শুভেচ্ছা জনালোঁ, মই আশীৰ্বাদ দি যাওক, এনেকৈ যে মোৰ হেৰি হৈ যাওক, আশা কৰোঁ আগলৈ যে আগবাঢ়ি যাব পাৰোঁ আপোনালোকৰ ওচৰত কৃতজ্ঞতা জ্ঞাপন থাকিলে।